আজি আৰক্ষী জেলাৰ সম্মুখীন হয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কিন্তু ভূপেন বৰাক বিয়লি মুকলি কৰি দিয়া হয় কিন্তু পিয়াৰ বন্ধতে মুকলি কৰি দিয়া হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক আজি যেতিয়া যোৰহাট আৰক্ষী থানাত সমন জাৰি কৰি মাতা হৈছিল তেতিয়া অসমৰ প্ৰায়বোৰ সংবাদ মাধ্যম টেলিভিজন চেনেলত কালি বাতৰি সম্প্ৰচাৰ কৰি কোৱা হৈছিল যে ভূপেন বৰাক আজি গ্ৰেপ্তাৰ কৰা হ'ব নেকি কেৱল দিনলিপি অনুষ্ঠানত কালি আমি কৈছিলোঁ যে ভূপেন বৰাক গ্ৰেপ্তাৰ কৰা নহয় জেৰাৰ অন্তত তেওঁ মুকলি কৰি দিব কাৰ্যত আজি ভূপেন বৰাক জেৰাৰ অন্তত মুকলি কৰি দিলে কিন্তু ভূপেন বৰা আৰু ৰাণা গোস্বামীৰ সম্পৰ্কৰ ক্ষেত্ৰত কেতবোৰ প্ৰশ্ন থাকি গ'ল আজিৰ দিনটো যোৰহাট আৰক্ষী থানাৰ সন্মুখত এইদৰে ভূপেন বৰা জিন্দাবাদ শ্লোগান দিছে একাংশ কংগ্ৰেছ কৰ্মী যোৰহাট আৰক্ষী থানাৰ ভিতৰৰ পৰা ওলাই আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা প্ৰায় তিনি ঘণ্টা ধৰি যোৰহাট আৰক্ষীৰ জেৰাৰ সন্মুখীন হৈছে ভূপেন বৰা ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত ৰেলীয়ে গড়ালিৰ মাজেৰে প্ৰৱেশ কৰি এক বিশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিছিল ইয়াৰ বাবে যোৰহাট আৰক্ষীয়ে ভূপেন বৰাকে ধৰি কংগ্ৰেছৰ কেইবাজনো নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল সেই গোচৰৰ জেৰাৰ বাবে আৰক্ষী থানাত উপস্থিত হৈছিল ভূপেন বৰা আৰক্ষী থানাৰ পৰা অৱশেষত তিনি ঘণ্টাৰ জেৰাৰ অন্তত ওলাই আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা লগে লগে কংগ্ৰেছ কৰ্মী ধৰা এতিয়া প্ৰশ্ন হ'ল যোৰহাট আৰক্ষী থানাত কি হৈছিল পুৱা 11 বজাত ভূপেন বৰা হাজিৰ হয় যোৰহাট আৰক্ষী থানাত ৰাহুল গান্ধী ৰেলীৰ সময়ত পথ সলনি কৰাৰ অভিযোগত ভূপেন বৰাৰ বিৰুদ্ধে গোচৰ গোচৰৰ মাজত জামিনবিহীন গোচৰো আছিল ভূপেন বৰাই আগতীয়া জামিন লোৱা নাছিল প্ৰায় 3 ঘণ্টা সময় যোৰহাট আৰক্ষীয়ে জেৰা কৰে ভূপেন বৰা এটা সময়ত ভূপেন বৰাক মুকলি কৰি দিয়া হয় বিনিময়ত ভূপেন বৰাই পিয়াৰ বন্দত স্বাক্ষৰ কৰিবলগীয়া হয় পিয়াৰ বন্দ অনুসৰি আৰক্ষীয়ে বিচাৰিলে ভূপেন বৰা হাজিৰ হ'ব লাগিব থাং অহা 12 ফেব্ৰুৱাৰীত পুনৰ ভূপেন বৰাক হাজিৰ হ'বলৈ আৰক্ষীৰ নিৰ্দেশ দীঘলীয়া জেৰাৰ অন্তত থাঙাৰ পৰা ওলাই আহিবলৈ সক্ষম হয় প্ৰদেশ কংগ্ৰেছৰ সভাপতিজন আৰু আজি এটা যিটো কোৱা হয় পাৰ্চনেল ৰিলিজ পি আৰ বন্দত তেখেতক কৈছে আপুনি আজি যাওক আৰু 12 তাৰিখে হাজিৰ হওক সেই গতিকে 12 তাৰিখে আমি পুনৰ আহিম আৰু যদি আমাৰ আমি যদি কিবা ভুল কৰিছোঁ আদালতত তেওঁ প্ৰমাণ কৰিব লাগিব কিন্তু আমি কোনো ভুল কৰা নাই সেই গতিকে আমি যিমানবাৰ মাতিব সিমানবাৰ সহযোগ কৰিম আৰু চৰকাৰে ষড়যন্ত্ৰ কৰে এই ষড়যন্ত্ৰ বিফল কৰিম 24 ঘণ্টাৰ পূৰ্বে দিনলিপি অনুষ্ঠানত সম্প্ৰচাৰিত বাতৰি স্পষ্টভাৱে কোৱা হৈছিল যোৰহাট আৰক্ষীয়ে ভূপেন বৰাক গ্ৰেপ্তাৰ নকৰে জেৰাৰ অন্তত ভূপেন বৰাক মুকলি কৰি দিয়া হ'ব বুলি কেৱল দিনলিপিত বাতৰি সম্প্ৰচাৰ হৈছিল কাৰ্যত দিনলিপিৰ বাতৰি সত্য বাতৰিৰূপে প্ৰমাণিত যোৰহাটৰ ৰেলীৰ সময়ত পথ সলনি কৰিছিল ৰাহুল গান্ধীয়ে সেই সময়ত আৰক্ষীয়ে কিয় বাধা দিয়া নাছিল আৰক্ষীক প্ৰশ্ন কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি 23 জানুৱাৰী সুভাষ চন্দ্ৰ বসুৰ তিথি আছিলে সেইদিনাখনতো গুৱাহাটীত আমাক যাবলৈ নিদিলে যোৰহাটত আমি 4 বজাত আহি পাইছোঁ এতিয়া মই পুলিচসকলক সুধিছোঁ যে আমিতো আপোনালোকক তাত দেখা নাই তেখেতসকলে কৈছে যোৰহাটত আমি পুলিচ দেখা নাই বুলি কৈছোঁ কিন্তু তেখেতসকলে কৈছে আমি চিভিল ড্ৰেছত আছিলোঁ এতিয়া চিভিল ড্ৰেছততো আমি নাজানো কাৰণ ইমান হাজাৰ হাজাৰ লাখ লাখ মানুহ ওলাইছে তাত চিভিল ড্ৰেছত পুলিচকেইজন কিয় থাকিলে মই তেখেতক সুধিছোঁ কাৰণ প্ৰথম আমি আচৰিত পাইছোঁ যে ৰাহুল গান্ধী ডাঙৰীয়া যেতিয়া 4 বজাত আহি যোৰহাটত নামিছে তেতিয়া নগণ্য অসম পুলিচ আছিলে এই অভিযোগটো যেতিয়া মই আজি তেখেতসকলক কৰিছোঁ তেখেতসকলে কৈছে আমি চাফিচিয়েণ্ট পুলিচ আছিলোঁ বোলো আপোনালোকে যিকেইটা ভিডিঅ' মোক আজি দেখাইছে ইণ্টাৰগেশ্যনৰ সময়ত তাততো পুলিচ 2-3জন ওলাইছে তেওঁ কৈছে আমি চিভিল ড্ৰেছত আছিলোঁ গতিকে পুলিচ চিভিল ড্ৰেছত আছিলে তেওঁ বোলো আপোনালোকে আমাক কণ্ট্ৰল নকৰিলে কেলে আমাক আহি পেলাই সন্মুখত ক'ব লাগিছিলে যে এইফালে নাযাব এইফালে যাওক কৈছে আমাক আমি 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 মানুহৰ ঠেলা হেঁচাত মানে চিটিকি পৰিছোঁ জেৰাৰ সময়ত কি হৈছিল 3 ঘণ্টা ধৰি আৰক্ষীয়ে কিয় জেৰা কৰিলে মাজে অফিচাৰসকলক মই বেয়া নাপাওঁ যি 4জনে খোদপোচ কৰিছে কিন্তু 4জন অফিচাৰকে মাজে মাজে কোনোবাই ফোন কৰে বাহিৰলৈ ওলাই ওলাই গুচি যায় ওলাই যোৱাৰ কাৰণে এই দীঘলীয়া বেছি হৈছে নাই এতিয়া কাৰ ফোন আহিছেতো মই নাজানো
কিন্তু বারে বারে ওসিক ফোন আহে বারে বারে ওসি বাহিরে যায় এবার পুয়ার ভাগর দৃশ্য মন কর যোরহাট আরক্ষী থানাত উপস্থিত হবলে আহিছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰা ভূপেন বৰাৰ লগত আছে বিরোধী দলপতি দেবব্রত শইকীয়া আছে তিতাবৰৰ বিধায়ক ভাস্কর বৰুৱা আছে শোণিতপুৰৰ কংগ্ৰেছ নেতা অভিজিৎ হাজৰিকা একাংশ কংগ্ৰেছ নেতা আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগত কিন্তু ৰাণা গোস্বামী কত যোৰহাটৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামী অনুপস্থিত যোৰহাটত ভূপেন বৰাৰ কাষত ৰাণা গোস্বামী নাই কিয় এই প্ৰশ্ন পুৱাৰ ভাগত বিভিন্ন দলে উত্থাপন কৰিলে দুৰ্ভাগ্য বিষয় যে মই যিহেতুকে শাৰীৰিক অসুস্থতাৰ বাবে আগতেই তেখেতে আহিব বুলি সিদ্ধান্ত লোৱা কথা জনাৰ আগতেই মই কিছুদিন সময় বিচাৰি মই আৰক্ষী প্ৰশাসনক জিলা আৰক্ষী বিষয়াক মই এখন আবেদন জনাইছিলোঁ মোক কিছু সময় দিব লাগে বুলি যিহেতুকে উপস্থিত থাকিব থকাৰ কাৰণে যিহেতুকে শাৰীৰিকভাৱে মই কিছু অসুস্থতা হৈ আছিলোঁ সেইকাৰণে কিন্তু আজি ভূপেন বৰা ডাঙৰীয়াই যিহেতু একনিষ্ঠ সত্য আৰু সৎসাহসেৰে তেখেতে গৈ আমাৰ দলৰ কৰ্মীসকলৰ আশীৰ্বাদ সহযোগিতা কামনা কৰি আৰু সত্যনিষ্ঠভাৱে আমাৰ আৰক্ষীক সহায় কৰা মানসেৰে গৈ আজি উপস্থিত হ'বগৈ আৰক্ষী চকীত মই এই মুহূৰ্তত আজি যিহেতু লগত থাকিব পৰা নাই তাৰ বাবে মই অতিশয় দুঃখিত মই সকলো অসমৰ কংগ্ৰেছ পৰিয়ালক মই এই সময়ত সকলোৱে যেন সহযোগিতা আমি একেলগে থাকি অনাগত দিনত কাম কৰাৰ মানসিকতাৰে আমি প্ৰতিশ্ৰুতিবদ্ধ হ'বলৈ আমি আহ্বান জনাইছোঁ আৰু মই নিজেও প্ৰতিটো খণ্ডতে প্ৰতিটো পদক্ষেপতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিকে মুখ্য কৰি আমাৰ সকলো নেতা কৰ্মীৰ লগত থাকি অনাগত দিনত কাম কৰাৰ প্ৰতিশ্ৰুতি ৰাখিছোঁ যি কি নহওক আমি বিচলিত হ'ব নালাগে ভূপেন বৰাই ৰাণা গোস্বামীক লগ পাইছিল দুয়োৰে মাজত কথা হৈছিল নে কথা পাতিছোঁ তেখেতক গা বেয়া বুলি কৈছে কিন্তু এইখিনি সময়তে ভূপেন বৰা আৰু ৰাণা গোস্বামীৰ স্থিতিৰ মাজত আকাশ পাতাল পাৰ্থক্য দেখা গৈছে ভূপেন বৰা যেন সুমেৰুত আছে আৰু দলৰে কাৰ্যকৰী সভাপতিজন আছে কুমেৰুত প্ৰশ্ন হৈছে কংগ্ৰেছৰ দুজন জ্যেষ্ঠ নেতাৰ মাজত মতভেদ হৈছে নেকি ভূপেন বৰাই আগতীয়া জামিন লোৱা নাছিল ভূপেন বৰাৰ সৈতে একেই গোচৰৰ সন্মুখীন হৈছিল ৰাণা গোস্বামী ভূপেন বৰাৰ স্থিতিৰ বিপৰীতে ৰাণা গোস্বামী ৰাণা গোস্বামী আগতীয়া জামিন বিচাৰিছিল কিন্তু এতিয়াও ৰাণা গোস্বামীয়ে জামিন পোৱা নাছিল তেওঁতো অলৰেডি মই জনামতে বেইল এপ্লাই কৰিছে চাওঁ এতিয়ালৈকে ৰিজাৰ্ভ হৈ আছে কি হ'ব এইটো নাজানো আছে আছে নিশ্চয় থাকিব নহ'লেতো এনেকৈ ফটককৈ তাক গোচৰত মাতি নানে যিটো সময়ত প্ৰদেশ কংগ্ৰেছৰ সভাপতি আগতীয়া জামিন নলৈ আৰক্ষী থানাত উপস্থিত হৈছিল সেই সময়ত ৰাণা গোস্বামীয়ে আগতীয়া জামিন বিচাৰিছিল কিয় ভূপেন বৰাৰ ৰাণা গোস্বামীৰ স্থিতিৰ মাজত এই পাৰ্থক্য কিয় দুয়োৰে মাজত সমন্বয়ৰ অভাৱ ঘটিছিল নেকি এইবোৰ প্ৰশ্ন বিভিন্নজনে কৰিব বিচাৰিছে ব্যুৰো ৰিপৰ্ট এনবি নিউজ ভূপেন বৰাক যোৰহাট আৰক্ষীয়ে জেৰা কৰাৰ সময়তে মহানগৰ কংগ্ৰেছৰ ফালৰ পৰা আৰক্ষী সঞ্চালক প্ৰধানলৈ এটা তলাচাবি প্ৰেৰণ কৰিছে কিয় তলাচাবি প্ৰেৰণ কৰিছে সেই বিষয়ে জনাই কংগ্ৰেছৰ নেতা নৱ তালুকদাৰে এই তলাটো আমি অসম আৰক্ষীৰ প্ৰধান ডি জি পি মহোদয়লৈ পঠাই আছোঁ আমি কৰিয়াৰ কৰিম তেখেতক আমি এখন পত্ৰ লিখিম লগতে পত্ৰখনত লিখিম যে শোণিতপুৰৰ এছ পি অফিচত এই তলাটো লগাই দিয়ক কিয় চাওক আমাৰ সভাপতি ভূপেন বৰা দেৱক আপোনালোকে চবেই টিভিত দেখা পাইছে তেখেতক এটাক কৰিলে শাৰীৰিকভাৱে আক্ৰমণ কৰিলে ল'ৰাজনে এই ল'ৰাজনক এতিয়ালৈ সোধপোছ এৰেষ্ট বাদ দিয়ক সোধপোছেই কৰা নাই আৰু তেখেতে হিন্দুৰ নামত তেখেতে হিন্দুৰ এখন পতাকালৈ গোটেই শোণিতপুৰ ডিষ্ট্ৰিক্টত ঘূৰি ফুৰিছে তাৰমানে হিন্দু ধৰ্ম কেনেকৈ অপমান কৰিছে চাওক ক্ৰাইম কৰিছে আৰু হিন্দুৰ নাম লৈ তেখেতে বাচি আছে এইটো হিন্দু ধৰ্মৰ অপমান এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা